নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটৰিয়েল এনালাইসিস 6 জুনৰ এডিটৰিয়েল কেটাৰ ইয়াতে সোৰ্সেস দিয়া আছে এডিটৰিয়েল এনালাইসিস বুৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে যত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেসিলিটি আৰু উইকলি মক টেষ্ট কন্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটো আজি আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে গ্লোবেল ইমবেলেন্সেস আৰ বেক এই আৰ্টিকেলটোত আৰম্ভ কৰা হৈছে যে গ্লোবেল ইকনমিক ইমবেলেন্স হৈছে এই গ্লোবেল ইমবেলেন্স মানে কি কিছুমান কান্ট্ৰীয়ে এক্সপোর্ট বেছিকে কৰে আৰু ইম্পোর্ট কম কৰে গতিকে সাৰপ্লাসত থাকে আৰু কিছুমান কান্ট্ৰীয়ে ইম্পোর্ট বেছিকে কৰে এক্সপোর্ট কমকে কৰে আৰু ডেফিসিটত থাকে গতিকে এই ডিফাৰেন্সেস কি বুলি কোৱা যায় ইজ এ ইমবেলেন্স হৈ যায় তেতিয়া দিস ডিফাৰেন্সেস আৰ ফাইনান্স কোনে কৰে ক্যাপিটাল ফ্লোজ বিটুইন দা কান্ট্ৰিজ এতিয়া 18 গৰাকী আৰ্টিকেলটোত কৈছে যে গ্লোবেল ইকনমিক ইমবেলেন্স বাঢ়িছে আৰু লাৰ্জ আৰু পাৰসিস্টেন্ট ট্ৰেড আৰু ফাইনান্সিয়েল সাৰপ্লাস হৈ গৈছে কিছুমান কান্ট্ৰি ডেফিসিট হৈ গৈছে এতিয়া এটো যে নতুন নহয় সেই কথাখাৰ ইয়াতে 18 গৰাকীয়ে মেনশন কৰিছে এনেকুৱা আগতেও বিভিন্ন ধৰণৰ আমি ঘটনা দেখিছো গ্লোবেল ইমবেলেন্স হোৱা এতিয়া যেতিয়া ব্ৰিটেন উডছৰ কলাপস হৈছিল 1971 ৰ ব্ৰিটেন উডছ যেটো সিস্টেম হয় হেতু ইমবেলেন্স যেতিয়া আকৌ বাঢ়ি গৈছিল ইউনাইটেড ষ্টেট বিকাম মেইন ডেফিসিট কান্ট্ৰি ফাইনান্স বাই সাৰপ্লাস কোনে কৰিছিল জাপান লেটাৰ চাইনা এতিয়া ইকনমিস্ট সকল ওৰি কিয় হৈছে এই কথাখাৰৰ কাৰণে ফৰ্মাৰ বেন বাৰ্নানকে আৰ্গু কৰিছে যে এক্সেসিভ সেভিং যদি হয় কান্ট্ৰিজ বিলাকক চাইনাৰ নিচিনা তেতিয়া savings in countries like China flowed into US আৰু help কৰে finance American spending and deficit এতিয়া ইয়াতে কারেন্ট অ্যাকাউন্ট মানে কি এসেনশিয়ালি এখন কান্ট্রি লেজার হয় with the words for goods service income unitary transfer ইয়াতে সারপ্লাস আৰু ডেফিসিট আমাৰ চাব পাৰি ক্যাপিটাল অ্যাকাউন্ট আৰু ফাইনান্স অ্যাকাউন্ট ক্যাপিটাল অ্যাকাউন্টত ডিল কৰে ইনকাম ফ্লোজ ক্যাপিটাল অ্যাকাউন্ট ৰেকৰ্ড কৰে ফ্লো অফ এসেটস মানি মুভিং এক্ৰছ বৰ্ডাৰ ফৰ ইনভেষ্টমেন্ট যেতিয়া এখন কান্ট্ৰি ৰান হয় কারেন্ট অ্যাকাউন্ট ডেফিসিট যেতিয়া এখন কান্ট্ৰি ফেস কৰে সেই গেপটো কোনে ফাইনান্স কৰে attracting capital inflows foreign direct investment portfolio flows into stocks and bonds or loans surplus country by definition is a net saver হয় আৰু ইনভেস্ট কৰে তাৰ এক্সেসিভ সেভিং টু বাহিৰত ক্যাপিটাল আউটফ্লো হৈ যায় এই হোল সিস্টেমটো জিৰো সাম গেম গ্লোবালি হয় ওয়ান নেশন ডেফিসিট ইজ এক্স্যাক্টলি মেচ কৰে আদাৰ এখন কান্ট্ৰি কিহৰ লগত সাৰপ্লাসৰ লগত কোৰ্ট হেসিসটো যেহেতু মই কৈছোৱে যে global imbalance হৈছে far from being resolved after 2008 ৰ পিছত অকনমান এটো ঠিক হোৱা দেখা গৈছিল কিন্তু লাহেকে আকৌ বাঢ়িব ধৰিছে কামবেক ইজ ৰিয়েল আৰু ডিপনিং ইমবেলেন্সে অনলি নেৰো কৰিছিল টেম্পৰাৰী 2008 ৰ পিছৰ পৰা কিন্তু কম্বিনেশন অফ পেন্ডেমিক আহিলে জিঅপলিটিক্যাল শকস আহিলে লাহেকে পুশ কৰিলে US কারেন্ট অ্যাকাউন্ট ডেফিসিট কিমান হ'ব কাৰণে 4% অফ জিডিপি এতিয়া মেইনলি US ডেফিসিটত আছে আৰু চাইনা সাৰপ্লাসত আছে আৰু এন ইটস বাজেট ডেফিসিট ৰাফলি কিমান হৈছে 5% অফ জিডিপি আৰু আদাৰ সাইডত যদি চাও চাইনা সাৰপ্লাসত আছে বাৰ্নেন কেস সেভিং গ্লাড ৰিভিজিটেড ক্লাছিক 2002 ৰ এক্সপ্লেনেশন এতিয়াও ৰিমেইন ৰেলেভেন্ট হৈ আছে USA ডেফিসিট হৈ থাকে বিকজ কাৰণ ইনভেষ্টমেন্টে এক্সিডস কৰিছে ইয়াৰ সেভিংস টু গভৰ্নমেন্ট ডিজার্ভিং বা বাজেট ডেফিসিট মেজৰ কালপ্ৰিট হয় আৰু চাইনা কি কৰিছে এক্সট্ৰাঅৰ্ডিনাৰিলি হাই সেভিং ৰেট আৰু ডেপ্লয় কৰিছে এই সেভিংস বিলাক US গভৰ্নমেন্ট বন্ডত ইফেক্টিভলি ফাইনান্সিং কৰিছে আমেৰিকাস ডুৱেল ডেফিসিট এটা ক্ৰিয়েট কৰে কো-ডিপেন্ডেন্ট ইয়েট ব্ৰিটল ইকুইলিব্ৰিয়াম এটা ইন্ডাস্ট্ৰিয়েল পলিসি এজ এ নিউ ইঞ্জিন অফ ইমবেলেন্স আগতে প্ৰিভিয়াস ৱেবছত কি আছিল মাৰ্কেট ফোৰ্সে ডমিনেট কৰিছিল এতিয়া টুডেজ সারপ্লাস আৰু ইনক্ৰিজিংলি কিহৰ হয় বা এটা প্ৰডাক্ট হয় ষ্টেট ডাইৰেক্টেড ইন্ডাস্ট্ৰিয়েল পলিচিজ যেতিয়া গভৰ্নমেন্টে সিস্টেমেটিক্যালি সাবসিডাইজ কৰে স্ট্ৰেটেজিক সেক্টৰস বিলাকত ই অকল এক্সপোৰ্টটো বুষ্ট নকৰে আৰ্টিফিশিয়ালি সাপ্ৰেছ কৰে গ্লোবাল প্ৰাইসেছটো আৰু ডাঙৰ কৰি দিয়ে ইমবেলেন্সটো আৰু ই ট্ৰিগাৰ কৰে ৰিটালিয়েটৰি টাৰিফ আৰু ৰেজ to the bottom in trade rules এতিয়া ক্রাইসিস ইনএভিটেবল বুলি কোৱা গৈছে 18 গৰাকী কৈছে যে 18 গৰাকী আন্ডাৰলাইং ওয়াৰ্নিং হিস্টোৰিক হয় ইভেন মেজৰ ওয়েভ অফ গ্লোবাল ইমবেলেন্স সিন্স 1870 has ended
পেইনফুলি এইডাৰ ৱাৰ হৈছিল নহলে কেপিটেল ফ্লো হোৱা বন্ধ হৈ গৈছিল নহলে ফাইনেন্সিয়েল মেলডাউন 2008ত আমি দেখিছিলো হিষ্টৰিকেল ইভলিউচন ফাৰ্ষ্ট ৱেভ আমি দেখিলো 19th century পৰা 1914 লৈকে লেট 19ৰ পৰা গ্লোবেলাইজেশন অফ গোল্ড স্ট্যান্ডার্ড এৰা হয় ক্যাপিটাল ফ্লোড ফ্রম core Britain to the periphery Australia America align with theory rich country invested in capital scarce high return region interwar phase 1920 আমি দেখিলো US ইমার্জ অর ট্রেড সারপ্লাস কান্ট্রি হিসাবে চ্যানেল কৰিলে কি হলৈ ফান্ড বিলাক লেটিন আমেৰিকালৈ ওয়াৰ ৰেভেজ ইউৰোপলৈ ব্ৰিটেন উৎসৰ এৰাটোত আৰ্কিটেক্ট অফ পোষ্ট ওয়ার্ল্ড ওয়াৰ 2 সিস্টেম ইম্পোজ কৰিলে ষ্ট্ৰিক্ট কন্ট্ৰোল অন ক্যাপিটাল ফ্লোজ প্ৰিসাইসলি টু প্ৰিভেন্ট কৰিবলৈ কাৰণে the kind of destabilizing imbalances post Britain Woods regime to the south 2008 লৈকে key shift emerge হৈছিল world richest country US as the largest deficit nation 1970 আৰু 80 deficits were financed first by petrodollar recycling from oil exporters and Japan's export earning post-crisis reprieve financial crisis force কৰিলে a sharp but temporary adjustment current era to যদি আমি চাও COVID-19 pandemic subsequent war দেখিছো আমি trigger কৰিছে massive fiscal expansion US ত আৰু blow out কৰিছে budget আৰু current account deficit simultaneously China depend কৰিছে industrial policy playbook আৰু এতিয়া হিষ্টৰি আমি যদি লজিক্যাল আৰু ফিলসফিক্যাল বেসটো চাও এন্টায়াৰ আমি ডিবেটটো কিহৰ ওপৰত ৰেষ্ট হৈ থাকে ম্যাক্ৰো ইকোনমিক আইডেন্টিটি কারেন্ট একাউন্ট ডেফিসিট ম্যাথমেটিক্যালি ডিফারেন্স হয় ন্যাশনাল ফলৰ ডিফারেন্স কিহৰ মাজত ন্যাশনাল সেভিংস আৰু ইনভেষ্টমেন্টৰ মাজত সেভিং মাইনাস ইনভেষ্টমেন্ট কারেন্ট একাউন্ট ডেফিসিট এতিয়া যদি এই কান্ট্ৰি এখনে সেভ কমকে কৰে আৰু ইনভেষ্ট বেছিকে কৰে গতিকে ক্যাপিটেল আকৰ পৰা আনিব লাগিব ফৰেনৰ পৰা আনিব লাগিব এটোৱে ডেফিসিট এটা আৰু ক্ৰিয়েট কৰি দিয়ে no philosophical stance can escape this identity the argument is always about why saving is lower or investment is high new classical convergence versus reality jodi sao classical growth theory to ki assume kora jay diminish return to capital so that money should flow to where it's scarce poor nations লৈ ইয়াতে নিউ ক্লাসিক্যাল কনভার্জেন্সত দেখা যায় এতিয়া লুকাস প্যারাডক্স এক্সপোজ কৰে flawed assumption যত নেকি capital is the only missing ingredient এতিয়া গ্লোবাল সেভিং গ্লাড লজিক ইয়াতে বেনমাৰ্কছে থেসিস টু ৰেষ্ট কিহৰ ওপৰত হৈ আছে আইডিয়াৰ ওপৰত যে গ্লোবাল ইন্টাৰেষ্ট ৰেট ডিটাৰমিন কোনে কৰে ওয়ার্ল্ড ওয়াইড সাপ্লাই অফ সেভিংস কৰে যেতিয়া এছিয়ান নেশন driven by demographic factors precautionary motive after 1997 crisis ই কি কৰে মেনেজ কৰে এক্সচেঞ্জ ৰেট এটা আৰু সেভ কৰে এক্সেসিভলি আৰু ডিপ্ৰেস কৰে yields everywhere গটিকে ইয়াতে মেইনলি আৰ্টিকেলটোত কিহৰ ওপৰত আলোচনা কৰা ডিসকাস কৰা গল গ্লোবাল ইমবেলেন্সৰ ওপৰত আলোচনা কৰা গল এখন কান্ট্ৰি কি হৈছে ইয়াতে লাৰ্জ পাৰসিস্টেন্ট ট্ৰেড সাৰপ্লাস ইন সাম কান্ট্ৰিজ matched by deep deficit in otherwise কিয়নো হিষ্টৰিক ৱেভত ইয়াত যদি আমি চাও অথৰ গৰাকী মেনশন কৰিছে ফাৰ্ষ্ট ৱেভ আমি ক্যাপিটাল ফ্লো ফ্ৰম UK টু ডেভেলপিং নেশন Next 1920 tako dekhisu US became surplus nation lending to Latin America Europe post 1971 ot historic shift occur jot niki richest country US became world's primary deficit borrower financed over the decades by oil exporting nation Japan eventually China এতিয়া মাল্টিডাইমেনশনাল এনালাইসিসত যদি চাও সোশিয়াল ডাইমেনশনত পারসিস্টেন্ট ইমব্যালেন্সে কি কৰিব পাৰে ৰিশেপ কৰিব পাৰে ডমেস্টিক লেবাৰ মাৰ্কেটক ঠিক তেনেকুৱা ধৰণে ড্ৰাইভ কৰিব পাৰে সোশিয়াল স্ট্ৰেটিফিকেশন যত নেকি ইকোনমি হেভিলি ৰিলাইজ কৰে চিপ ম্যানুফ্যাকচাৰিং ইম্পৰ্টছৰ ওপৰত ফ্ৰম সাৰপ্লাস নেশন অফেন এক্সিলাৰেট কৰিব ডি ইন্ডাষ্ট্ৰিয়েলাইজেশন যেটো কান্ট্ৰিত হ'ব ফলো আউট কৰিব ওয়ার্কিং ক্লাস ম্যানুফ্যাকচাৰিং কমিউনিটিজ আৰু কনজিউমাৰ্স বেনিফিট হ'ব কিন্তু লো প্ৰাইস গুডছৰ পৰা পলিটিক্যাল ডাইমেনশনত ইন্টাৰনেল ইকোনমিক স্ট্ৰেইন কজড বাই স্ট্ৰাকচাৰাল ডেফিসিট ফ্ৰিকুৱেন্টলি ফুয়েল political polarization ami dekho legal dimension resurgence of state led industrial policies create significant friction within international trade law international dimension on the global stage of structural economic imbalance closely tie hoi thake shifting geopolitical dynamics logot economic dimension from a macroeconomic standpoint or jodi sa prolonged imbalance introduce kore systemic vulnerabilities into global financial architecture linkages dia ase NCERT UPSC syllabus way forward jodi sao domestic reform in deficit countries strengthen domestic saving through
credible fiscal consolidation, improve কৰিব product লাগিব productivity and competitiveness, domestic reform কৰিব লাগিব surplus countries যাতে rebalance হয় growth towards domestic consumption or services, allow কৰিব লাগিব greater exchange rate flexibility, more balanced industrial policy আনিব লাগিব, design industrial policies য'ত নেকি focus কৰা হয় raising productivity, macro prudential and financial regulation strengthen কৰিব লাগিব macro prudential tool যিটোৱে lean কৰিব লাগিব against credit boom and asset bubbles fueled by cheap global capital, global surveillance and policy coordination, safety nets for vulnerable economic আৰু integrating climate and sustainability ইয়াতে PYQ দিয়া আছে আমাৰ প্ৰিলিমছৰ coordinated policy action আমাৰ next articleটো এই আৰ্টিকেলটোত অথৰগৰাকীয়ে উল্লেখ কৰিছে RBI আৰু ইণ্ডিয়ান গভৰ্ণমেণ্টে যি ধৰণে একেলগে কাম কৰিছে এড্ৰেছ কৰিবৰ কাৰণে ইকনমিক ক্ৰাইচিছ স্পেচিয়েলি ইনফ্লেশ্যন কেপিটেল আউটফ্ল'জ আৰু প্ৰেছাৰ অন দা ৰুপিৰ ওপৰত তাৰ বিষয়ে মেনশ্যন কৰিছে RBI এতিয়া কি তেওঁলোকে অথৰগৰাকীয়ে কৈছে যে ষ্টেট কচিয়াছ অন ইণ্টাৰেষ্ট ৰেট কাৰণ ইণ্টাৰেষ্ট ৰেটটো বৰ্তমানলৈকে বঢ়োৱা নাই কিন্তু ইন ফিউচাৰ তেওঁলোকে হয়তো বঢ়াব পাৰে গভৰ্ণমেণ্টৰ মেজাৰ্ছ বিলাকে ছাপোৰ্ট কৰে কেপিটেল ইনফ্লো ছাপোৰ্ট কৰিবৰ কাৰণে গভৰ্ণমেণ্টে মেজাৰ্ছ লৈছে গভৰ্ণমেণ্টে এনাউন্স কৰিছে ষ্টেপ কিহৰ কাৰণে এট্ৰেক্ট কৰিবৰ কাৰণে ফৰেন ইনভেষ্টমেণ্ট ইনটু ইণ্ডিয়ান বণ্ডছত আৰু ইজ কৰিবৰ কাৰণে ৰেষ্ট্ৰিকশ্যন অন ফৰেন ইনভেষ্টৰ্ছক এতিয়া ইনফ্লেশ্যন কেনেকুৱা হৈ আছে কনচাৰ্ণ হ'ব ধৰিছে লাহেকৈ এই কথাবোৰে আৰ্টিকেলটোত অথৰগৰাকীয়ে উল্লেখ কৰিছে পলিচি ষ্টেন্স এণ্ড হকিছনেছ এনেকুৱা এটা ষ্টেন্স য'ত নেকি সিগনেল দিয়ে চেন্ট্ৰেল বেংকে ফিউচাৰৰ ওপৰত হকিছনেছ মানে হৈছে যে টাইটাৰ মনিটাৰী পলিচি যেতিয়া ৰিজাৰ্ভ বেংকে লৈ আহে কি কৰিবৰ কাৰণে ইনফ্লেশ্যনটো কণ্ট্ৰল কৰিবৰ কাৰণে এতিয়া ইয়াতে অথৰগৰাকীয়ে কৈছে যে মনিটাৰী পলিচি ইজ মোৰ about more than repo rate আৰু stance হয় কনচেপচুৱেল কোৰটোৱে হৈছে চেন্ট্ৰেল বেংকৰ ৰোলটো যিহেতু চেঞ্জিং মনিটাৰী পলিচিতকৈ এতিয়া আৰু বেয়ন তেওঁলোকে ৰোল প্লে কৰিছে কোঅৰ্ডিনেট কৰিছে গভৰ্ণমেণ্টৰ লগত মেনেজ কৰিবৰ কাৰণে এক্সটাৰ্নেল যি ভালনাৰেবিলিটি হৈ আছে এই সিচুৱেশ্যনটো ফ'কাছ মেইনলি কিহৰ ওপৰত হৈ আছে এক্সটাৰ্নেল ইমবেলেঞ্চ ড্ৰিভেন বাই কেপিটেল ফ্ল'জ not just domestic inflation আৰু গ্ৰোথৰ ওপৰত যোনটোৱে ব্ৰডাৰ কৰে লেন্স ফ্ৰম নেৰো মনিটাৰী টাৰ্গেটছ টু মেক্ৰ' ফাইনেন্সিয়েল ষ্টেবিলিটি এতিয়া কোঅৰ্ডিনেটেড পলিচি যিহেতু লৈ আহিছে গভৰ্ণমেণ্ট চাইডে কনচেপচুৱেলাইজ কৰিছে ৱৰ্কিং অন দ্য ষ্ট্ৰাকচাৰ এণ্ড টেক্সেশ্যন অফ জিচেক মাৰ্কেট স্পেচিয়েলি ফৰেন ইনভেষ্টৰ্ছৰ কাৰণে RBI চাইডত কমপ্লিমেণ্টছ কৰিছে এইটো তেওঁলোকে কি ডিজাইন কৰি ইনচেন্টিভাইজ কৰি ফৰেন কাৰেন্সি ফাণ্ডিং চেনেলছক লোৱাৰ হেজিং কষ্ট ৰেগুলেটৰী এক্সামশ্যন ইণ্ডিকেট কৰে এটা ডেলিভাৰেট পলিচি মিক্স এট্ৰেক্ট কৰিবৰ কাৰণে ষ্টেবল কেপিটেল জাজমেণ্ট কল অন ইনফ্লেশ্যন এতিয়া ডেছপাইট ৰাইজিং ইনফ্লেশ্যন ফ'কাছ আৰু এক্সপেক্টেশ্যনত চেন্ট্ৰেল বেংকে চুজ কৰিলে ৰেটটো হাইক নকৰাটো ইমিডিয়েটলি তেওঁলোকে ক্লিয়াৰিটিৰ কাৰণে কি বিচাৰিছে আৰু অকণমান সময় চাব বিচাৰিছে কিন্তু এইটো ৰিফ্লেকশ্যন কি কৰে যে প্ৰিমেচিউৰ যদি টাইটনিং কৰা যায় এইটোৱে যিহেতু গ্ৰোথটোক আমাৰ হাৰ্ট কৰিব পাৰে তাৰ ওপৰত বেছ কৰি এতিয়ালৈকে কি কৰা নাই ৰেজ কৰা নাই এতিয়া শ্বৰ্ট টাৰ্ম ভাৰ্চেছ লং টাৰ্ম ইম্পেক্ট অফ কেপিটেল ফ্ল' মেজাৰ্ছ এক্সপেক্ট কি কৰা যায় গিভ এ ওৱান অফ বুষ্ট টু কেপিটেল ফ্ল'জ যেনেকৈ FPI ECB ডিপজিটছ আৰ্নিং দ্য balance of payment easing balance of payment আৰু support কৰিবৰ কাৰণে currency over financial year 2027 interest rate market আৰু currency market ৰ reaction immediately rupee টো কেনেকুৱা হ'ল appreciates হৈ গ'ল somewhat আৰু GSEC yields কি হৈ গ'ল লগালগ অকণমান তললৈ আহি গ'ল slightly এইটো ৰিফ্লেক্ট কৰে পজিটিভ চেণ্টিমেণ্ট এটা আৰু এক্সপেক্ট কৰে ইজ অফ এক্সটাৰ্নেল ষ্ট্ৰেছ যে হ'ব ইয়াত নেৰেটিভটোৱে ওৱান ইয়াতে কি কৰিছে অথৰগৰাকীয়ে মেনশ্যন কৰিছে যে নিজৰ এইটো ৰিয়েকশ্যন হ'ব পাৰে বণ্ড মাৰ্কেট ৰিমেইন ৱেৰি অফ ফিস্কেল প্ৰেছাৰ আৰু পচিবিলিটি অফ এ ৰেট হাইক চাইকেল ফৰৱাৰ্ড লুকিং ৰিস্ক এছেছমেণ্ট এণ্ড ডেটা ডিপেণ্ডেঞ্চত অল আপকামিং যি পলিচি মিটিংছ আছে effectively treated as live meaning central bank could move either way depending on income data on inflation historical evaluation to যদি এই টপিকটো চাওঁ প্ৰি ইণ্ডিপেণ্ডেন্স টু আৰ্লি ডিকেডছত এক্সটাৰ্নেল কনষ্ট্ৰেণ্ট কেনেকুৱা আছিল বাইণ্ডিং ফেক্টৰ আছিল কলনিয়েল ৰুলৰ সময়তো ইণ্ডিয়াই ফেচ কৰিছিল এক্সটাৰ্নেল কনষ্ট্ৰেণ্ট বাধা আছিল কিন্তু ফ্ৰেমৱৰ্ক শ্বেপ কোনে কৰিছিল ষ্টাৰ্লিং আছিল তেতিয়া যিহেতু ইম্পেৰিয়েল ট্ৰেড হৈছিল
Post independence, especially 1980 লৈকে ইণ্ডিয়াই ফলো কৰিল ফৰেন এক্সচেঞ্জ কনষ্টেণ্ট প্লানিং মডেলটো 1991ত বিঅপি ক্ৰাইচিছ হ'ল আৰু ফ'ৰ্চ কৰিলে ইণ্ডিয়াক ডিভেলিউ কৰিবলৈ নিজৰ ৰুপিটো আৰু লগতে IMFৰ ছাপৰ্টবোৰ চাইলে আৰু লিবাৰেলাইজ হ'ল ট্ৰেড এণ্ড কেপিটেল ফ্ল' ডেভেলপমেণ্ট অফ ডমেষ্টিক বণ্ড মাৰ্কেট এণ্ড কচিয়াছ অপেনিং থ্ৰু 2000 to 2010 লৈকে ইণ্ডিয়াই বিল্ড কৰিলে ডিপ জিচেক মাৰ্কেট এটা এজ এ বেঞ্চমাৰ্ক আৰু ফাণ্ডিং চ'ৰ্চ ফৰ লাৰ্জ ফিজিকেল ডেফিচিট Alongside repeated episodes of external stress আমি দেখিলো reinforce the idea that volatile capital flows can trigger currency bond market stress ঠিক তেনেকুৱা ধৰণে move towards global bond index inclusion and FAR আৰু evolution হয় of inflation targeting and communication formal inflation target আৰু monetary policy committee RBI framework become more transparent and rule based with explicit CPI target এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি এই টপিকটো চাওঁ মাণ্ডেল ফ্লেমিং ট্ৰিলেমা এটা আছে আণ্ডাৰলাইং লজিকটোৱে হৈছে কাৰেণ্ট যিটো অপাৰেশ্যন ডাইৰেক্টলি ৰেছপন্স কিহৰ লগত কৰিছে বুলি কৈছে যে মাণ্ডেল ফ্লেমিং ইম্পচিবল ট্ৰিনিটিৰ লগত যিটো পজিচ কৰে যে নেশ্যন এখনে চাইমলটেনিয়াছলি মেইনটেইন কৰিব নোৱাৰে এটা ফিক্স ফৰেন এক্সচেঞ্জ ৰেট এটা ইণ্ডিপেণ্ডেণ্ট মানিটাৰী পলিচি আৰু ফ্ৰী কেপিটেল মোবিলিটি ইণ্ডিয়াই হিষ্টৰিকেলি আমি মিডল পাথটো চুজ কৰিছিলো ইণ্ডিপেণ্ডেণ্ট মানিটাৰী পলিচি পেয়াৰ্ড কিহৰ লগত হৈছে মেনেজ ফ্লোটিং এক্সচেঞ্জ ৰেটৰ লগত আৰু কেলিব্ৰেটেড কেপিটেল কণ্ট্ৰলৰ লগত কিন্তু by opening up FRA আৰু eliminating withholding taxes পলিচিটোৱে মিক্স কিহৰ লগত হৈছে tilting towards greater capital integration ইয়াতে মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ ইকনমিক ডাইমেনশ্যনত ইম্পৰ্টেড ইনফ্লেশ্যন ৰিস্ক যদি কেপিটেল ইনফ্লো ফেইল হয় মেটাৰিয়েলাইজ কৰিব সাফিচিয়েণ্টলি কিহৰ লগত ক্ৰুড অইল প্ৰাইচ ৰিমেইন আৰু বাঢ়ি গৈ থাকিব ডিউ টু জিঅ'পলিটিকেল ফ্ৰিকশ্যন ৰুপিয়ে আৰু ডিপ্ৰিচিয়েট হ'ব উইকাৰ কাৰেঞ্চিৰ কাৰণে ৰেজ কৰিব হ'ব আমাৰ কি ইম্পৰ্টেড যি কষ্ট হয় সেইটো ডাইৰেক্টলি থ্ৰেটেন কৰিব চেন্ট্ৰেল বেংকৰ ডমেষ্টিক ইনফ্লেশ্যন টাৰ্গেটটো মানে ইনফ্লেশ্যন বাঢ়ি যাব ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত জিঅ'পলিটিকেল ৰেজিলিয়েন্সটো যদি চাওঁ সিকিউৰিং ষ্টেবল লং টাৰ্ম কেপিটেল ইনফ্ল' আৰু ডমেষ্টিক ইকনমি ইনচুলেট কৰে itself from external financial pressure পৰা during global geopolitical কনফ্লিক্টত ঠিক তেনেকুৱা ধৰণে ছ'চিয়েল ডাইমেনশ্যনত প্ৰটেক্ট কৰা দেখায় হাউচ হোল্ড পাৰ্চেচিং পাৱাৰ যে এতিয়া বহোৱা নাই কিহৰ কাৰণে কাৰণ মনিটৰ কৰে হাউচ হোল্ডৰ ইনফ্লেশ্যন এক্সপেক্টেশ্যনটো থ্ৰু ডেলিকেটেড ছাৰ্ভে যদি ইনফ্লেশ্যন এক্সপেক্টেশ্যন এংকৰ হাই লেভেলছ তেতিয়া ডিমাণ্ড ফৰ হায়াৰ ৱেজেছ হ'ব মানুহৰ কাৰণ কষ্ট অফ লিভিংটো বাঢ়ি যাব আৰু ডিছপ্ৰপৰ্চনেটলি ইম্পেক্ট কৰিব ল' ইনকাম যি হাউচ হোল্ড হয় তেওঁলোকৰ ওপৰত এতিয়া ইয়াৰ লিংকেজেছ দিয়া আছে NCERT UPSC syllabus way forwardৰ structural anchoring of external sector institutionalizing foreign bond inclusion pipeline calibrated diversification of foreign inflows আমি foreign inflows to কি কৰিব লাগিব vulnerability কমাবৰ কাৰণে diversification কৰিব লাগিব enhance কৰিব লাগিব monetary policy transmission through developing a deep domestic corporate bond market granular monitoring of rural inflation expectation ঠিক তেনেকুৱা ধৰণে ইয়াতে PYQ দিয়া আছে প্ৰিলিমছৰ ৰিলেটেড আৰ্টিকলটোৰ লগত ৰিলেটেড এবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকলটোলৈ আমাৰ নেক্সট আৰ্টিকলটো হৈছে why missing AI boom may not be so bad ইয়াতে অথৰ গৰাকীয়ে উল্লেখ কৰিছে যে ইণ্ডিয়া এতিয়া কি হৈছে পাছ কৰি আছে কিহত কাৰেণ্ট যি গ্লোবেল আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ ভেলুৱেশ্যন বা তাৰ শ্বেয়াৰ বা ষ্টক এইবিলাকত আমি ইণ্ডিয়া এতিয়াও আগবাঢ়ি যোৱা নাই এইটো এফচেন্সটোৱে মাইট কি কৰিব প্ৰটেক্ট কৰিব বুলি কৈছে ইণ্ডিয়া আমাৰ ফিউচাৰ ভালনাৰেবিলিটিৰ পৰা ইণ্ডিয়াৰ যি missing the current AI stock market boom may actually good thing বুলি কৈছে long runত ইণ্ডিয়াৰ কাৰণে কাৰণ AI related companies বিলাকে huge investment to এটা attract কৰি আছে এতিয়া create কৰিছে market frenzy similar to past bubbles like the .com boom এতিয়া আগৰটো এনেকুৱা হৈছে যে কি কৈছে মাজতে বুম হয় কিন্তু পাছত আকৌ হেতু তাৰ ফলত ক্ৰেশ হৈ যায় সেই কথাখাৰ পৰা ইণ্ডিয়া এতিয়া বাচিব বুলি অথৰগৰাকী উল্লেখ কৰিছে ইণ্ডিয়া ৰিলেটিভলি few major ইণ্ডিয়া AI কোম্পানী আছে গটিকে ইয়াৰ পৰা ইণ্ডিয়া বেনিফিট নহয় from the surge of AI valuationৰ পৰা কাৰণ আমাৰ কোম্পানী বেছিকৈ নাই while this may seem like disadvantage এতিয়া আছে it could protect India if AI boom eventually turn into bubble and crashes বুলি অথৰগৰাকী মেনশ্যন কৰিছে
এতিয়া স্পেকুলেটিভ বাবল মানে কি এটা সিচুৱেশন যেতিয়া এসেট প্ৰাইস ৰাইজ হয় ফাৰ বিয়ন্ড ইন্ট্ৰিনসিক ভ্যালু ডিউ টু ইৰেশনাল এক্সুবাৰেন্স এতিয়া পটককে বাঢ়ি যায় প্ৰাইসটো কিন্তু হিষ্টৰিকেল এক্সাম্পলত কৈছে যে ডাচ টিউলিপ মেনিয়া হৈছিলে সাউথ সি বাবল হৈছে .com বাবল প্যাটাৰ্ন ইউজুৱেলি এন্ডস হয় পাছত ক্ৰাশ হৈ পাৰি এতিয়া হেতু কথাই কৈছে যে dual perspective of AI position of India missing the boom today might be a blessing if a burst follow যদি burst follow কৰে বা যদি crash follow হয় তেতিয়া ইন্ডিয়া মিছও হ'ব পাৰে বুমটো এতিয়া কিন্তু পিছলৈ হেতু ব্লেসিংও হ'ব পাৰে এতিয়া স্পেকুলেটিভ নেচাৰ অফ দা AI বুম বুলি অথৰগৰাকীয়ে মেনশন কৰিছে যি কাৰেন্ট আৰ্টিফিশিয়াল ইন্টেলিজেন্সৰ মাৰ্কেট ফ্ৰেঞ্জি ইকুৱেট কৰিছে হিষ্টৰিকেল মেনিয়াজৰ লগত ভ্যালুৱেশন ড্ৰিভেন বাই নেৰেটিভছ অফ ফিউচাৰ প্ৰডাক্টিভিটি ৰেডাৰ দেন প্ৰেজেন্ট আৰ্নিং গতিকে ইন ফিউচাৰ যদি প্ৰডাক্টিভিটিটো বাঢ়ি নাযায় তেন্তে নেৰেটিভটো কি হ'ব পাৰে এটো ফুল বুলি ক্ৰেশ হৈ যাব পাৰে মেকিং পেইনফুল ডিফ্লেশন ইনএভিটেবল গতিকে ইণ্ডিয়াছ লিমিটেড এক্সপোজাৰ মিন্স লিমিটেড contagion learning from others failure এতিয়া not being first mover offer strategic advantage যেহেতু observing failure of overhype AI investment India adopt কৰিব পাৰে more suitable need based application without burning capital and distorted wealth and inequality boom to widen কৰে gap কাৰ মাজত financial আৰু real economic growth ৰ মাজত top 1% এটা capture কৰে disproportionate gains to এটা crash বা burst যদি হয় while globally damage might hit overexposed market harder leaving India relatively unscattered if its financial market are less public job destruction versus job creation AI promises productivity কিন্তু threaten কৰে massive displacement of middle skill jobs কাৰণ productivity হয়তো ইয়াত কি কৰিব পাৰে প্ৰমিস কৰে productivity বঢ়াব বুলি কিন্তু লো যাৰ স্কিল আনস্কিল যাৰ লেবাৰ হয় যি মিডল স্কিল হয় তেওঁলোকে জবটো হেৰুৱাব পাৰে নো ক্ৰেডিবল গ্যাৰান্টি এক্সিষ্ট দেন net job creation will offset losses social turmoil হ'ব পাৰে ইয়াৰ ফলত regulatory and taxation nightmare হ'ব পাৰে taxing robots or AI conceptually impossible হয় call for sovereignty AI and fiscal prudence আৰু counter argument article টোত author গৰাকীয়ে acknowledge কৰিছে যে alternative view দিছে missing the AI wave কি means কৰিব পাৰে হলটো wealth creation টো আমি লুজ কৰিছো falling behind global market cap rankings আৰু টেকনলজি আমি লিডাৰশিপ হ'ব পৰা নাই লাইক সাউথ কোৰিয়া and Taiwan. Historical evolution of pre-independence to early industrialization, Luddite movement in Britain show কৰে workers smashing machine, যিটো threaten কৰে their livelihood to early instance of technology induced job anxiety দেখিলো. Post independence Nehruvian era, India bet কিহৰ ওপৰত থাকিলে heavy industry, public sector ওপৰত importing technology cautiously, idea of technological self-reliance took root. Liberalization and the .com boom 1991 reform open কৰিলে India to global capital লগত 2008 financial capital crisis দেখিলো যত নেকি another speculative episode এটা দেখিলো root হৈ থাকিল complex financial institution ৰ লগত আৰু India observating banking regulation limited direct exposure 2010 onwards AI winter ends হল 2020 পৰা আমি যদি চাও generative AI model GPT ChatGPT Dell ইয়ে কি ট্ৰিগাৰ কৰে নিউ valuation frenzy start কৰিলে present context to AI India policy focus কৰে on application in healthcare agriculture governance এতিয়া আমি লজিক্যাল আৰু ফিলসফিক্যাল বেসটো যদি চাও সাইক্লিক্যাল ভিউ অফ দা মার্কেট এটা লজিকটো এজিউম হৈ আছে যে এটা যেটো বস্তু এতিয়া দাম বাঢ়ি গৈ আছে কি এদিন তললে আহিবই প্ৰিন্সিপাল ৰুট হৈ আছে ইকোনমিক হিষ্ট্ৰি আৰু বিহেভিয়ৰাল ফাইনান্সৰ লগত মাৰ্কেটস পাৰফেক্টলি যেটো এফিচিয়েন্ট নহয় সুইং হৈ থাকে গ্ৰীড আৰু ফিয়াৰৰ মাজত গটিকে বাবলস আৰু বাৰ্ষ্ট হ'ব বুলি ইয়াতে লজিকটো মিলা যায় cyclical justification patience over fear of missing out precautionary principle in policies যেতিয়া এটা actions or consequence uncertain হয় কিন্তু catastrophic but could be catastrophic burden of proof কাৰ ওপৰত পৰে তেওঁলোকৰ ওপৰত পৰে যি সকলে advocate কৰে risky action to applied here rushing headlong into AI bubbles without safeguard may cause কৰিব পাৰে more harm than being late steady adopter Finalization versus real economy যদি চাও deep philosophical cleavage ই separates কৰে wealth created through productive enterprise from wealth generated by asset price inflation এই আৰ্টিকেলটো implicitly value হৈ আছে wealth human well-being tangible and output over paper gains এটা multidimensional analysis যদি চাও social dimensionত rapid rollout যদি কৰা যায় of advanced automation risk accelerate কৰিব পাৰে
K-shape economic divergence যিসকলৰ capital বেছি আছে tech developer তেওঁলোক ওপৰলৈ যাব তেওঁলোক আৰু develop হ'ব আৰু mid levelৰ যি white collar বা administrative workers থাকে তেওঁলোকৰ ৰোলটো disappear হ'ব গতিকে inequality আহিব political dimensionত accountable democracy structural unemployment quickly trigger কৰিব electoral backlash এটা legal আৰু regulatory dimensionত modern legal system poorly equipped হৈ আছে for intangible cloud-based software transition. International dimensionত hyper concentration of artificial intelligence infrastructure create কৰিব new form of digital dependency য'ত a few global firms control the core algorithm, data centers, semiconductor pillars, etc., pipelines, etc. আৰু economic যদি চাওঁ exorbitant tech stock valuation must deep imbalance global financial system এটা linkages দিয়া আছে NCERT UPSC syllabus way forward invest কৰিব লাগিব in sovereign AI gradually লাহে লাহে কৰিব লাগে একেবাৰতে কৰিব নালাগে strengthen কৰিব লাগিব social protection system এটা formalize কৰিব লাগিব universal social security framework টো design কৰিব লাগিব robot tax with care rather than taxing robots directly shift কৰিব লাগিব tax base from labor to capital consumption লৈ create কৰিব লাগিব national AI regulatory authority এটা link কৰিব লাগিব education with AI proof skill revamp curricula from school level upward to emphasize creativity. Fiscal prudence with a bubble buffer. Government should accumulate counter-cyclical reserve during booms. Promote কৰিব লাগিব cooperative and decentralized AI. PYQ দিয়া আছে ইয়াতে এবাৰ আহিছো শেষৰ আৰ্টিকেলটোলৈ between government and RBI getting back the investor. আৰ্টিকেলটোত আৰ্গু কৰিছে যে যি লেটেষ্ট monetary policy decision কৰি লৈছে RBI আৰু government ইয়াত aim কৰা গৈছে support economic growth কাৰণে আৰু attract investment কৰিবৰ কাৰণে even though there are concerns যদিও আছে inflation or global uncertainty এতিয়া RBI কি কৰিছে interest rate unchanged কৰিছে কিন্তু expect কৰিছে RBI kept interest rates unchanged আৰু Indiaৰ যি GDP growth হয় forecast কৰা গৈছে financial year 2027 লৈ slightly অলপ কমকে যিহেতু weak monsoon condition আছে global conflict আছে high energy prices slower private investment এইবোৰ কথা ইয়াতে 18 গৰাকী এইবোৰ information ইয়াতে তেওঁ data provide কৰিছে তেওঁ কৈছে যে core message to revolve কিহৰ লগত হৈ আছে around a central bank walking a tightrope যিহেতু ইয়াতে prioritize কৰিব লগা আছে inflation control কৰিবৰ কাৰণে আৰু লগতে without choking fragile growth আৰু growth টো maintain কৰিব লগা হৈছে growth inflation trade off monetary policy committee cut কৰিলে financial year 2027 ৰ GDP growth to focus by 30 basis point 6.6% এটা তেওঁলোকে কিয় West Asia conflictৰ কাৰণে weak monsoon আৰু tepid rural demandৰ কাৰণে এটা same timeত increase কৰিলে CPI inflation forecast sharply by 50 basis point 5.1% এই dual revision কি compress কৰে real policy rate টো কিন্তু কমিটি জাজ কৰিছে premature rate hike কে কি কৰিব পাৰে হয়তো আৰু বেছি growth weakness কৰিব পাৰে growth টোক আৰু weakness কৰিব পাৰে inflation হয়তো বাঢ়িব পাৰে as inflation remain within 2.2% target band external sector anxiety আৰু capital flow defense যেতিয়া MPC monetary policy committee focus কৰিছে domestic inflation RBI governor parallelly announce কৰিছে aim কৰিবৰ কাৰণে attract কৰো কিহৰ foreign capital attractionৰ কাৰণে rupee depreciation হয়তো amid widening এটো আৰু কি বহাব পাৰে CAD current account deficit আৰু লগতে clear concern কথাও কৈছে measures like extending FAR exemption foreign portfolio investment from capital gain tax on GSEC relax FPI limits offering concessional forex swaps for FCN RB's deposits classic tool হয় boost কৰিবৰ কাৰণে dollar inflow আৰু stabilize the currency divergence between market expectation and MPC prudence some market participants argue কৰে যে immediate rate hike কৰিবৰ কাৰণে because of compression in real rates আৰু rupee weakness ৰ কাৰণে however MPC effectively argue কৰিছে যে lower real rate acceptable হয় এতিয়াৰ কাৰণে given the downside risk to growth policy does emphasize কৰিছে fighting currency pressure through domestic rate hikes alone without hurt the economy risk balance of second consecutive review MPC explicitly কি কৈছে যে risk to inflation were skewed to upside ইয়াতে এতিয়া কি হ'ব পাৰে growth ত risk আছে আৰু inflation টো হয়তো বাঢ়িব পাৰে this unusual departure from a balanced risk statement reflect extraordinary uncertain global environment কাৰণে
হিষ্টৰিকেল ইভালুৱেশ্যনটো যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম যে প্ৰি লিবাৰেলাইজেশ্যন এৰাত মানিটাৰী পলিচি ছাবছাৰ্ভিয়েণ্ট টু ফিজিকেল পলিচি অফেন মনিটাইজিং গভৰ্ণমেণ্ট ডেফিচিট থ্ৰু দ্য এডহক ট্ৰেজাৰী বিলছ পোষ্ট ৰিফৰ্ম আৰু মাল্টিপল ইণ্ডিকেটৰ এপ্ৰ'চত RBI মুভ কৰিলে টুৱাৰ্ডছ ইনডাইৰেক্ট ইনষ্ট্ৰুমেণ্ট ৰেপো ৰিজাৰ্ভ ৰেটৰ ৰেপো নৰসিংহ কমিটিয়ে ৰিপৰ্টছত এডভকেট কৰিলে গ্ৰেটাৰ অটনমি কথা উৰ্জিত পাটেল কমিটি 2013ত টেপাৰ টেণ্ডামে এক্সপ'জ কৰিলে ইণ্ডিয়াৰ ভালনাৰেবিলিটি টু কেপিটেল ফাইট পাটেল কমিটিয়ে ৰেকমেণ্ড কৰিলে move to flexible inflation target, setting CPI at nominal anchor, MPC in action and COVID-19 disruption. Monetary Policy Committee rate cuts কৰিলে deeply after COVID-19 কিহৰ কাৰণে growth বঢ়াবৰ কাৰণে current crossroadত যদি আমি চাওঁ present phase টো overlap হৈছে shocks geopolitical tension El Nino হৈছে লগতে fragile global demand হৈ আহিছে গতিকে MPC task এতিয়া complicate হৈছে যে inflation কমাই ৰখা আৰু একেটা সময়তে growth টো বঢ়োৱা আৰু লগতে currency rate টো stable কৰা এতিয়া multi-dimensional analysis of social dimension of regressive impact on inflation. High headline inflation particularly এনেকুৱা হলে food price ত impact কৰিব আৰু function as regressive tax disproportionately কাক impact কৰিব low income household কৰিব rural and urban disparity এটা আহিব আৰবান এৰিয়াত যদিও আমি নৰ্মেল থাকে কিন্তু ৰুৰেল এৰিয়াত আৰু বেছি ইয়াৰ ইম্পেক্ট কৰিব পলিটিকেল ডাইমেনশ্যনত ইনফ্লেশ্যন ভাৰ্চেছ গ্ৰোথ গভৰ্ণমেণ্টে অফেন ফেচ কম্পিটিং পলিটিকেল প্ৰেছাৰ এটা এইটো চেন্স পলিটিকেলি চেন্সিটিভ সাবজেক্ট হয় International dimension of global policy spillover. Emerging economic face করে continuous adjustment due to monetary policy shift in advanced economies. ঠিক তেনেদৰে economic dimension of corporate profitability and investment. Elevate যদি কৰা যায় global input cost, it can squeeze corporate profit margin, lead firms to defer new capital expenditure. নতুন capital expenditure নকৰিব ইয়াতে linkages yes NCERT UPSC syllabus way forward strengthen কৰিব লাগিব supply side intervention enhance কৰিব লাগিব fiscal monetary alignment target কৰিব লাগিব fiscal support public spending prioritize কৰিব লাগিব high multiple apply কৰিব লাগিব capital expenditure to predictable financing keeping government borrowing aligned with established fiscal consolidation target to ৰাখিব লাগিব যাতে বেছি spend কৰি নিদিয়ে depending domestic financial market grown market integration corporate debt markets reduce কৰিব লাগিব long term external vulnerabilities PYQ দিয়া আছে আজিলৈ আমাৰ এডিটৰিয়েল এনালাইসিস ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিও চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ